তো হ্যালো গাইজ, তো বাজিছে এতিয়া সময় 10:30। তো এতিয়া উঠিলোঁ বিচনাৰ পৰা, উঠি কেনে এতিয়া আৰু আজি এটা ঠাইলৈ যাম। ঠাইটো কিন্তু মই বেছি চিনি নাপাওঁ, মই ঠাইটোলৈ আগত কেতিয়াও যাই পোৱা নাই। তো তাৰ ওপৰতে আজি এটা ভ্লগ এটা বনাম, তো চাই থাকিব। আৰু বহুত দিন ভ্লগ বনোৱা নাই, তো আজি নতুনকৈ এটা ভ্লগ বনাম বুলি ভাবিছোঁ। তো যাই আছোঁ, আপোনালোকক দেখাম চব জেগাখিনি। তো চাব, এতিয়া মই গাটো ধুই আহোঁ, গাটো ধুই ড্ৰেছ আপ কৰি কিনে মই যাব পাৰিম আৰু। 2 hours later. তো হেই গাইজ, আমি ওলালো আজি ধুবুরী ফালে যাব, ধুবুরী এদিনও যাই পোৱা নাই। তো মোৰ ব্লগৰ কথা শুনি ইয়াছিন হাঁহি ৰখাব পৰা নাই। আজি বহুত যাম, চিনি নাপায় বাৰু, তথাপিও গুৰুদ্বাৰা, তাৰপিছত আৰু কি কি আছে, মানবাৰী মছজিদ, আৰু তেনেকৈ যাম। কিবাকিবি আমাৰ লগত আছে জিয়ান খান চৌধুৰী আৰু তপন, আৰু আগফালে আছে আমাৰ অনুপম লাহন। স্কুল আছে চাগে, কিবা ছোৱালী টোৱালী ওলাই আহিছে, কাপোৰ মেলি আছে মানুহ, সিহঁতৰ সেইবিলাকো চলি আছে একদম। এইফালে তপনে ফটোগ্ৰাফী লৈ আছে, ইয়াছিনে গাড়ী চলাই আছে, লাহনে চাই আছে। কি কিন্তু নাজানো, কিন্তু কি জিয়া নে কি কৰি আছা, এনে হাঁহি আছা দাগকেইটা মেলি মেলি। আমি গৌৰীপুৰ পাৰ হলো, তো এইফালে আমি পালো আৰু ধুবুৰী। ধুবুৰী মানে মেইন টাউন পামেই আৰু, মই বাৰু চিনি নাপাওঁ। এই আগফালে আপোনালোকৰ এটা গেট আছে, গেটটো দেখাই আছো বাৰু, মোবাইল পৰে ন বাহিৰত বুলি তোক চেজ মই তোক গোল্ডে বাহিৰ কৰিম মই পোৱালিটো মোৰে মোবাইল। তো গাড়ী যে আমি যাই আছো, কিন্তু কি পালো গম নাপাওঁ, কিন্তু ইয়াছিনেহে গম পায় কি পায়। আৰু আগফালে ধুনীয়া ছোৱালী যাই আছে বাইকত, আমাৰ এইটো কপাল নাই, ইয়াছিনাৰে কপাল এইবিলাক। পেট্ৰল পাম্প পালো, ইয়াত মানে জিয়ান আৰু জিয়ানৰ লগটো মানে একদম পেচা পৰা লাগিছে টানকে। তো ইয়াতে মুঠ পাই আছে, ইয়াতে ইয়াতৰ ঘৰত লৈ যাই আছো আপোনালোকক। এই আহিছে এইটো এইজন কৈ জিয়ান তো আছে গাড়ী জিয়া। এই জিয়ান কি কৰি আছা, এই জিয়ান, অ জিয়ান, এই এইফালে ঘূৰিছা, ওৱান ইটাৰনিটি লেটাৰ। তো গাড়ী জিয়া আমি আহি পালোঁ গুৰুদ্বাৰা ধুবুৰী। তো আমি গোটেইকেইটা কাৰখন পাৰ্কিং কৰিলোঁ ইয়াত, দাদা এজনে ক'লে, ভাইয়া এজনে, তেখেতে ইয়াৰে হয়, তেখেতে ক'লে যে একো প্ৰব্লেম নহয়, গাড়ীখন তাতে পাৰ্কিং কৰি থৈ আহিলোঁ ধুনীয়াকৈ। এতিয়া ভিতৰৰ ফালে যাই আছোঁ, আপোনালোকক দেখাই আছোঁ এইটো ধুবুৰী গুৰুদ্বাৰা। জিয়ানে কথা পাতি আছে ফোনত, ইমান টাইম খালি গাৰ্লফ্ৰেণ্ডৰ লগত, কেৱল গাৰ্লফ্ৰেণ্ডৰ লগত। এই তপন ভাইয়া আমাৰ, তপন দাদা বোলা। তো এয়া ইয়াছিনে অনুপম লাহনকে লগাই দি আছে, আমিও লগাম ধুনীয়াকে। এই নেক্সট কেণ্ডিডেট তপন, তাৰে পিছত জিয়ান, লাষ্টত মই, তাৰে লাষ্টত ইয়াছিন। আমি যাই আছো ওপৰৰ ফালে গাইজ, তো ইয়াত চেণ্ডেল টেণ্ডেল শুকাম, শুকাই কিনে আৰু ডাইৰেক্ট ওপৰত। তো ভাল লাগিছে, বিৰাট ভাল লাগিছে, আজি আহি ইফালে দি যাব লাগিব, ইফালে দি এনেকৈ ওপৰত। তো চেণ্ডেলটো ইয়াত শুকাই দিলোঁ আমি, তো গাইজ এয়া আমি ভিতৰৰ পৰা আহিলোঁ, কিন্তু ভিতৰত ফটো কৰিব নিদিয়ে, নহ'লে ফটোটো কৰা গ'লহেঁতেন, তো সেইকাৰণে নকৰিলোঁ আৰু ফটোটো। তো ফেৰীঘাট কেতিয়াও দেখা নাই আগতে, তো আজি প্ৰথম গুৱাহাটীৰ মতে যাই পোৱা নাই আজিলৈকে। তো এয়া ফাৰ্ষ্ট আৰু, চাওক কেনেকৈ মানুহবিলাক কেনেকৈ বহায়, কেনেকৈ উঠাই, গাড়ী কেনেকৈ উঠে, চাওক আপোনালোকক দেখাইছো। ধুনীয়া ভিউটো, কিন্তু ধুনীয়া, এইটো ব্ৰহ্মপুত্ৰ ন, বাও নাইচ। তো গাইজ এয়া ফাৰ্ষ্ট টাইম আজি মই জীৱনত এই নাৱত উঠিলোঁ, কি ধুনীয়া লাগিছে, মজা লাগিছে একেবাৰে। তো
তো ফার্স্ট টাইম আজি দুনিয়া লাগিছে একেবাৰে এই তপন পুরা ভিডিও কৰিছে তো আপোনালোক দেখাই আছে অলপ আগফালে যায় এই মই ওপৰত আছো তলত মানে মানুহ বহি আছে তলত ফার্স্ট ফ্লোরত এইটো সরি এইটো ফার্স্ট ফ্লোর তলত তো গ্রাউন্ড ফ্লোর তো ধুনিয়া লাগিছে গাইছ ধুনিয়া মজা একেবাৰে আপোনালোক দেখাই আছে মই যাওয়াই নাকি সিফালে তপন সিফালে যাওয়াই নাকি যাব বলে ভাল লাগিলে এইবিলাক এইবিলাক ফেন বিলাক ন তো গাড়ি যে আমি জাহাজখনত উঠিলো ভালে লাগিল আমি চলো এই নাযাওঁ নেকি বাদ দিয়া বাদ দিয়া বাদ দিয়া সৰহি যাম কৰোঁ চেণ্ডেল নেণ্ডেল পৰি যাব দিগদাৰ দিব তো অনুপম এইফালেদি সেইখনত যোৱাৰ ইচ্ছা আছিল কিন্তু নগ'লো তো আমি এই ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা নামিম এতিয়া আমি তো এই ফাৰ্ষ্ট ফ্ল'ৰৰ পৰা নামিলো ঠিক আছে তো এয়া গ'লো তো বাই বাই জাহাজখন আজি বাই বাই দিলো কেতিয়াবা উঠিম সময় পালে তো গাড়ী যে আমি আহিলোঁ এতিয়া কিবা এটা খাই লওঁ এইখন কি ৰেষ্টুৰাঁ কিবা এখন এখন কোনফালে তো গুচি গ'ল তো ইয়াছিলে এতিয়া গাড়ীখন পাৰ্কিং কৰি ল'ব তাৰ আৰু কাষত এখন ধুনীয়া বি এছ চি কলেজ এখন আছে যিখন আমাৰ কলেজতকৈও ভাল কলেজ এইখনতো যাওঁতে একবাৰ সোমাই যাব বুলি ভাল আছিল নহয় ইয়াছিন অঁ ঠিক আছে বাৰু One eternity later. Like the phone, like I know, the phone. Belak khana the jay. Ami ya kotha hi palo itya. Hawa khana. Itu tu uthil, itu uthil. Toh se, toh toh se se itu itu video rahil. Tok subay bhal bolii abhi na. Kuchh jari khumai jari. Ah, toh se. To guys, jay ami ahi palo. Itu ki hoy? Yasin ki hoy? Itu kuchh mein bande boruvar. Ki hoy? Devta konne ki? Full ke information netbe ki no manu marbu mukdori. তো গাইজ আমি নামি ল'লো আমি হাতুগুড়িৰ পৰা আহিলোঁ তাতে খাই লৈ একেবাৰে এতিয়া এয়া গৌৰীপুৰ গৌৰীপুৰত এতিয়া এইটো হাৱা খানা বুলি কয় এইটো প্ৰতিমা মান্দে বৰুৱা যে বহুত ডাঙৰ গায়ক মানে আছিল আৰু গায়িকা আছিল তো তেখেতৰ এইটো মানে পেৰেণ্টছৰ ঘৰ নেকি তেনেকুৱা মানে তেখেতৰ বংশগত ঘৰ আছিল এইটো তো এইটো যাম আমি আপোনালোকক দেখুৱাম ধুনীয়াকে তো চাই হওক আমাৰ ছোৱালী ই মোৰ কাষত আহিলে কেৱল ছোৱালী কথা কিয় থাকে তই ছেকেণ্ড চেমৰ ছোৱালী আগত তই ভাইৰেল তো গাইছে ইয়াৰ ঘৰটো তো ভালে লাগিছে হেৰিখিনি বহুত ধুনীয়া হয় চিনাৰীখিনি বহুত ধুনীয়া হয় চাৰিওফালে মানে কি ভাব আপোনাৰ গ্ৰীণ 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 ৰাস্তাটো ভাল লাগিছে ধুনীয়াকৈ বনাই দিছে একেবাৰে অকল কষ্ট হ'ব উপায় নাই আৰু ব'লক চাই বৰ এক্সাইটেড ভিতৰত মই এনেকুৱা মানে ৰজা মহৰজা দিনৰ মানে ঘৰ তেনেকুৱা চাই বিৰাট ভাল লাগে তো আজি এইটো চাম আৰু ভালকৈ আপোনালোককো দেখাই আছোঁ তো গাইছ এয়া ওপৰলৈ আহি পালোঁ আমি তো এইটো ধুনীয়াকৈ দেখাই দি আছোঁ আপোনালোকক তো ধুনীয়া হয় এইটো ইফালৰ পৰা চালে তো চাৰিওফালে মানে গ্ৰীণ হৈ আছে ভালে লাগিছে তো গাইছ এয়া আমি ইফালে পিছফালে এইটো চাইডৰ ফালে চাইডৰ ফালে এইটো কিবা হয় বহুত ধুনীয়া একেবাৰে আগৰ দিনৰ এই মাৰ্বল লগোৱা আছে এই মাৰ্বল নহয় এই ফ্ল'ৰিং নেকি ধুনীয়া লাগিছে গাইছ একেবাৰে ইয়াতে হাৰিছে মই মাৰ্বল বুলি কওঁ মই দূৰৰ পৰা মাৰ্বল বুলিয়ে ভাবিছিলোঁ নাই এইটো ফ্ল'ৰিং হয় নাই আগৰে ভাল লাগিছে কিন্তু ডিজাইনটো কাঠৰ মানে ওপৰত ফালে কাঠৰে হৈছেগৈ তো গাইছ এই ঘৰটো এতিয়া জয়ী হৈ গৈছে কিন্তু আগতে ভালেই আছিলে এতিয়া মানে এইটো মানে প্ৰতিমা মানে বৰুৱা গায়িকা যে তেখেতৰ মানে কি দেউতাকৰ ফালৰ পৰা দেউতাকৰ ঘৰ আছিল বোলে এইটো মানে ৰজা দিনৰে হয় তো ভালেই লাগিছে এতিয়া কিন্তু অৱস্থাটো অলপ বেয়া হৈছে চৰকাৰে এতিয়া হেৰি কৰিছে এইটোত তো অলপ ভালকৈ যদি কৰে কৰিবতো নোৱাৰিব চাগে কাৰণ এইটো হেৰি পুৰাতত্ব বিভাগ বা আপোনাৰ চৰকাৰে সেইটোৰ ফালৰ পৰা এইটো লাৰিব নোৱাৰে ন তো কিন্তু ছাইডৰ ফালে যিখিনি কৰিব লাগে কৰিছে যেনে আপোনাৰ এই ফ্ল'ৰিং কৰি দিছে ছাইডৰ ফালে তাৰপিছত আপোনাৰ এই হেৰিবিলাক দিছে ৰেলিংবিলাক দিছে তো ভালেই লাগিছে কিন্তু ছাইডৰ ফালে কিন্তু ষ্টেয়াৰ কেছখিনি ওপৰৰ ফালে উঠি যোৱা চিৰিখিনি ঘৰটো এইটো দুমহলীয়া ঘৰ হয় ঘৰটো খুব ধুনীয়া লাগিছে মোৰ যিখিনি ডিজাইন আছে ডিজাইনখিনি খুব ধুনীয়া লাগিছে যিটো ষ্টাইল দিছে কাঠৰে মানে ওপৰৰ ছাদখন চাগে কাঠৰ হয় উঠিব নিদিলে দাদাজনে দাদাজনে ক'লে উঠাটো সিমান হেৰি নহ'ব ভাল নহ'ব এইটো ছাইডৰ ফালৰ পৰা আহিছোঁ আমি ছাইডৰ ফালৰ পৰাতো চাওক বহুত ধুনীয়া হয় ঘৰটো কিন্তু এতিয়া কালাৰটো গৈছে কিন্তু আৰু মানে প্ৰথম কথা ডাঙৰ কথাটো হ'ল যে ঘৰটো পাহাৰৰ ওপৰত আছে ন সেইকাৰণে দূৰৰ পৰা দেখা পাই আৰু খুব ধুনীয়া হয় চাওক একেবাৰে দূৰ দূৰ পাহাৰ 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 মানে পাহাৰ এইখিনিয়ে পাহাৰ বাকীখিনি আৰু ভৈয়াম আৰু গাইছ এইফালে এটা বস্তু আছে আপোনালোকক দেখাই দিওঁ মই গমেই পোৱা নাছিলোঁ মোক ইয়াখিনিয়ে ক'লে ইয়াত মানে যিটো মানে প্ৰতাপ সিংহ হেৰি আছিল আহোম স্বৰ্গদেউ আহোম স্বৰ্গদেউ তেখেতৰ মানে হাতীৰ ইয়াত এটা সমাধি আছে বুলি কৈছে এইখিনিত এই লিখা আছে আপোনালোকক দেখাইছোঁ মই ওচৰলৈকে নাযাওঁ একেবাৰে ধুনীয়াকৈ মই দেখাই দিছোঁ আপোনালোকক
এইটো ইয়াত মানে গছতালো আছে এইটো ইয়াত আতিৰ সমাৰি মানে এখিনি সব মানে রজাদিনিয়া জায়গা আৰু রজাদিনিয়া রজাৰ মানে হেই থকা জায়গা ধুগুৰি হয় জায়গাটো পুৰা আৰু ইয়াত মানে কি আপোনাৰ রজাদিনিয়া গুটেই সকছন আপুনি সাইডৰ ফালে কি ধুনিয়া হয় জায়গা আৰু ইয়াত এই ঘৰটো দেখাবলৈ আপোনালোকে এইটো গুজিটো ঘৰ দেখাবলৈ ন এইটো দেখালে ন এই ঘৰটো দেখাবলৈ ন আমি এটা কথা গম পাওঁ যে মানে হেৰিৰ ওপৰত আছে ন কি বুলি কয় আপোনাৰ পাহাৰৰ ওপৰত আছে ন চাৰিওফালে ভৈয়াম ন তেতিয়া গমেই পাই যায় এইটো রজাদিনিয়াৰ ঘৰ আৰু আপুনি ইয়াৰ আৰ্কিটেক্টখিনি চাব ডিটেইলখিনি কি ধুনীয়া আজিকালিৰ মানুহে ইমান ধুনীয়া ধুনীয়া ঘৰ বনায় এইফালে চাওক আপোনালোকক মই দেখাইছোঁ কি ধুনীয়াকৈ এইখিনিহে আপোনাৰ বেষ্ট পইচা এইটো ধুনীয়াকৈ এভাগে ইফালে এনেকৈ Two hours later. So guys, this is our last destiny. It was last time. Super So guys, this is our Akhomor Bitor. Attack koi puroni mosjid. Panbari mosjid. Akhale rongamati likha ase. Ito hol apnar area. Exactly kiman sonot banaise eitu mosjid gom nabo kintu bahut dhuniya architect hoy eitu jabo parin jano set juta sendel rakha jay pain koisne pai ma yat bahir ta khulise jao pain ko thiba juta sendel batia to e ami uthi ailu bitor phale to dhuniya ekebare ekebare dhuniya ekebare ki bahut dhuniya hoy ekebare yat likha ase ki likha ase mo apnalok porilim গৌৰৰ নবাব হুছেইন শ্বাহৰ শাসনকালত মানে 15 বা 16 শতিকাত এইটো ইটাৰে নিৰ্মাণ হৈছিল তাৰপিছত ইয়াক লাখৰে ইটাৰ দ্বাৰা আয়তাকাৰ নক্সাত নিৰ্মাণ কৰা হৈছিল তো ইয়াত লিখা আছে এইখিনি বাৰু মই পঢ়ি কিনে আপোনালোক ভালকৈ বুজাই ক'ম বাৰু তো বহুত ধুনীয়া লাগিছে কিন্তু মোৰ হিষ্ট্ৰীটো আজিকালি এনেকুৱাটো দেখা নাপায় বহুত ধুনীয়া হয় দেখাতে মানে এই হেৰিটো মছজিদটো দেখাতে গম পায় কিন্তু হেৰি পৰিছে এতিয়া বাৰু হেৰি পৰিছে কি বুলি কয় আপোনাৰ পানী পৰি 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 কালাৰটো বেয়া হৈ গৈছে কিন্তু দেখাতে আপোনাৰ গম পায় যে এইটো ৰজাৰ দিনৰে হয় বস্তুটো 15 বা 16 শতিকাত হ'লে এইটো আহোমৰ সেই সময়তে হয় আহোম ৰাজত্বকালৰ সময়তে হয় তো ভিতৰত গলো ভিতৰত হুজুৰজনে জনাবজনে ক'লে বহুত 7-6 বছৰ হৈ গ'ল এইটো মছজিদত আৰু ভালখিনি মানে ভিতৰত চালোঁ যিটো মানে লোড বিয়াৰিং ষ্ট্ৰাকচাৰ হয় যে আমি অকণমান পাইছোঁ আৰু যে এনেকুৱা বিম নাথাকে ভিতৰত ইটা দি বা পাথৰে দি বনোৱা হয় তো বহুত ভিতৰৰ ফালে চাইছোঁ এই ওপৰৰ ফালে 3টা যে হেৰি আছে তাৰ পাছত বহুত ধুনীয়া হয় তো গাড়ী যিখিনি চাই কিনে এতিয়া আৰু আমি নেক্সট আমাৰ জেগাটোলৈ যাম আৰু সেইটো চাই কিনে আমি তো গাড়ী যে আমি তাৰে মছজিদৰ পৰা আহিলোঁ আৰু মছজিদৰ পৰা ইয়াত দুটা বস্তু কিনিলোঁ মই ইয়াতে দোকানখনৰ পৰা এইটো এটা আঁতৰ আৰু এইটো এটা লকেট টাইপৰ আপোনাৰ দেখাই আছোঁ বাৰু বেছি দাম নহয় কম কম দাম মই এই দুটা ল'লোঁ আৰু এতিয়া আমি যাওঁ আমি তো গাড়ী যে আমি পেট্ৰল পাম্পত আহিলোঁ আৰু পেচাব কৰিবৰ কাৰণে আৰু এতিয়া লাহনে ফটোগ্ৰাফি উঠিছোঁ লাহনে ফটোগ্ৰাফ লাহনক ক'লোঁ পেট্ৰল পাম্পে এৰা নাই আমি ক'ত উঠিম আৰু ফটো চবতে তো গাইজ আমি আহি আহি স্নান ঘাট পালোঁ এই আমাৰ লাষ্ট ডেষ্টিনেশ্যন আজি লাষ্ট আজি ঘূৰিলোঁ বহুতখিনি জেগা তো এয়া আমাৰ লাষ্ট আজি সেইটো তো ইয়াৰ পিছত আমি ডাইৰেক্ট ৰুম যাম আৰু ৰাস্তাটো অলপ বেয়া হয় ন অঁ পিছে বাকী গোটেইকেইটাৰ এটা এটা ফিডবেক লৈ লওঁ কেনে লাগিল জিয়ান অঁ ঠিক আছে তপন কেনে লাগিল অনুপম কেনে লাগিল মজা আহিছে ন ইয়াচিন কেনে লাগিল ৰাস্তা এই ড্ৰাইভাৰ এনেকুৱা কথা কয় তো গাইজ এয়া আমি লাষ্ট আমাৰ ডেষ্টিনেশ্যন আজি যিটো আমি মহামায়া স্নান ঘাট সেইটো আহি পালোঁ তো আপোনালোকক দেখাই আছোঁ ইয়াৰ পিছত তো গাইজ এয়া অনুপমে হেৰি লৈ ল'লে তো এতিয়া আমি মন্দিৰৰ ওপৰৰ ফালে যাই আছোঁ ধুনীয়া হয় পাহাৰৰ গোটেইকেইটা বস্তু পাহাৰৰ ওপৰত ন ধুনীয়া ধুনীয়া লাগিছে তো গাইজ এয়া মহামায়া স্নানঘাট মন্দিৰ তো আপোনালোকক গোটেই দেখাই আছোঁ ইফালৰ পৰা তো ধুনীয়া লাগিছে বস্তুটো এস্থেটিক ভিউ হয় পূৰা একেবাৰে ধুনীয়া হয় তো ইফালে আমাৰ অনুপম গৈছে অনুপমে হেৰি কৰি আছে আপোনাৰ টাইপৰ তো ইফালে অনুপম গৈছে অনুপমে হেৰি দিব অনুপমে দিব হেৰি আরে কেনা কে চাতে হো ধুনিয়া লাগিছে ফটো খিনি মানে বহুত ধুনিয়া পিকচার হয় জায়গা খিনি একেবারে ধুনিয়া হয় বহুত Thank you.
place ya Mahamaya Sthan Ghat Mandira bispale ya to eta bostu bhal lagise ya jiman hini asena gute hini artificial e hoy e apuni sok e bispale bispale dal bom gas gas dal jese ei gas dal apunar ki boli koy artificial hoy dal rod aro cement re enuka bono hoy por phale jiman pat bila asena apunar loge jete alke lokkho korisa pat bila ko he hoy apunar gelo plastic or hoy tene ke logai dise to cement aro hamane cement or boli tene ke logai dise ar ei phale ejon ei phale ase hanuman তার সাথে আপনা আইফলা পঞ্চমুখী খাপল আছে মই না জানো নাম বিলাক কি কি কয় কিবা আপনি লোক আপনা কবছন কমেন্টত কি কি হয় নাম বিলাক মই জানা নাই বৈ জানিকে তো আমাৰ ইফালে অনুপম গছিল হেই দিব তো দি আহিলে তো এতিয়া আৰু আমাৰ ইয়াৰ পৰা আমি খাওয়া হাওয়া খাওয়া তা তালৈ তো আমি ইয়াৰ পৰা যাওঁ গাইজ তো আমি এতিয়া মানে যেটো পঞ্চ খাপ আছে পঞ্চমুখী খাপৰ ভিতৰৰে ইয়াত আছো যেটো কনস্ট্ৰাক্ট কৰা হৈছে আপোনাৰ কি বুলি কয় মানে কংক্রিটৰে কনস্ট্ৰাক্ট কৰা হৈছে এটো তো ইয়াত ধুনিয়াকে দেখুৱা আছে ইয়াতে বেউলা আপোনালোকে জানে চাগে মই জানো কিন্তু মোক সৰুতে মাৰুতে কৈছিল পোৱা মতে বেউলা মতি বেউলা সুন্দৰ সদাগৰৰ ছয় পুত্ৰ যিটো মানে সাপেৰে দৰ্শন কৰা হয় তাৰপিছত মানে হেৰি হয় আৰু গণকাত মানে পূজা কৰে চাইছিলো সৰুতে এখন চিৰিয়েল টাইপৰ ফটি বেউলা বুলি তাৰে ফল অলপ জানো তো ইয়াত লিখা আছে ধুনীয়াকে ফটি বেউলা আৰু লক্ষ্মীগড় বুলি তো এইফালে আছে আপোনালোকৰ তো আপোনালোকক মই এবাৰ হেৰিটো দেখাই দিছোঁ ভালকে সাপটো দেখাই দিছোঁ মানে যিটো ফলত আছে ইয়াৰ ভিতৰতে আমি সোমাই গৈছোঁ আৰু ইফালে আছে আপোনালোকৰ এই নৱগ্ৰহ মন্দিৰ আছে ইফালে এইটোৰ ভিতৰতে তো আৰু আছে বহুতখিনি জেগা চাবলৈ আছে কিন্তু চোৱাই নহয় বাৰু ইফালে আৰু আপোনালোকক দেখাই দিছোঁ পিছফালে মই মুভিং কৰি কেনে তো গাইজ এই গছডাল পূৰা পূৰা কংক্ৰিটেৰে বনোৱা হয় পাত চাত গোটেই একেবাৰে আপোনাক দেখাত কিন্তু অৰিজিনেল গছ যেন পোৱা হয় এইটো আপোনাৰ দেখিছেনে গুৱাহাটী পৰি ইফালে পূৰা একেবাৰে গাইজ এতিয়া আমি মহামায়া টেম্পলৰ পৰা নামি আহিলোঁ বহুত ধুনীয়া চালৰ জেগা ভালে লাগিলে যেতিয়া আমি গোটেইখিনি আহি আছোঁ আমি যাম আৰু আজি তো গাইজ এয়া আমি মহামায়া টেম্পল উঠিলোঁ চালোঁ গোটেইখিনি তো এতিয়া আমি গাড়ীত উঠিলোঁ তো এতিয়া যাই আছোঁ লাহে লাহে বহি ল'লোঁ গোটেই ৰেডি বহুত ধুনীয়া লাগিলে আজি কেনে লাগিল গাইজ লাইট চাইট দি কিনে পুরা আসলে মই ইয়া খুদি লাগাইছিল কি বলে ঘরত আছে মই যদি কোখরত আছে মাটি দিও এইটো না নাই